জ্ঞানত থৈ কেতিয়াও নিজক দুৰ্বল বুলি ভাবিব নালাগে। এই কথা খাই পুনৰ যেন প্ৰমাণ কৰি দেখুৱালে এটা পোহনীয়া কুকুৰে। এই দৃশ্যটোলৈ মন কৰক, এটা প্ৰকাণ্ড বন্য হস্তীক কিদৰে প্ৰত্যাহ্বান জনাইছে এটা কুকুৰে। এটা কুকুৰে নিজতকৈ বহুগুণে ডাঙৰ বন্য হস্তীক বাৰে বাৰে প্ৰত্যাহ্বান জনাইছে। খোজাইৰ কুমৰাকাটা সংৰক্ষিত বনাঞ্চলৰ থেপলাগুৰি গাঁৱত এটা বন্য হস্তীক এটা কুকুৰৰ প্ৰত্যাহ্বান। এই দৃশ্যই তাত উপস্থিত থকাসকলক আমোদ দিছে। Report HD Live Khujai.